ছাত্ৰ ছাত্ৰীসকল ক্লাছ 9 অধ্যায় 3 আঁতৰ এ এই কুৱেশ্যনটো কৰি দিছোঁ তোমালোকে মনোযোগেৰে চাবা যে 12 গ্ৰাম অক্সিজেন গেছ মললৈ পৰিৱৰ্তন কৰা 12 গ্ৰাম অক্সিজেন গেছ মললৈ পৰিৱৰ্তন কৰিব লাগে গতিকে কেনেকৈ কৰিছোঁ চাই লোৱা যে আমি প্ৰথমতে অক্সিজেনৰ মলাৰ ভৰটো উলিয়াই দিছোঁ অক্সিজেনৰ আমি জানো কিমান 16 পূৰণ 2 মানে কিমান হ'বগৈ 32 গ্ৰাম পাৰ মোল এটা কথা মনত ৰাখিবা যে 12 গ্ৰাম অক্সিজেন গেছ মললৈ কি কৰিব লাগে পৰিৱৰ্তন কৰিব লাগে গতিকে তোমালোকে এই সূত্ৰটো মুখস্থ কৰি দিবা যে অক্সিজেনৰ মলৰ সংখ্যা মানে মললৈ পৰিৱৰ্তন কৰিবলৈ হ'লে সদায় এইটো সূত্ৰ মনত ৰাখিবা যে মলৰ সংখ্যা সদায় কি হয় প্ৰদত্ত ভৰ ডিভাইডেড বাই কি মলাৰ ভৰ এইটো মনত ৰাখিবা সেইমতে আমি লিখি দিছোঁ ইয়াত প্ৰশ্নত কৈছে অক্সিজেনৰ কথা সেইকাৰণে আমি ইয়াত লিখি দিছোঁ যে অক্সিজেনৰ মল সংখ্যা ইকুৱেল টু অৰ্থাৎ এনেকৈ আমি সূত্ৰটো মুখস্থ কৰিব পাৰিলোঁ হয় যে মল সংখ্যা ইকুৱেল টু প্ৰদত্ত ভৰ বাই মলাৰ ভৰ অক্সিজেন প্ৰশ্নত আছে কাৰণে আমি কৈছোঁ পুনৰ যে অক্সিজেনৰ মল সংখ্যা ইকুৱেল প্ৰদত্ত ভৰ ডিভাইডেড বাই মলাৰ ভৰ গতিকে প্ৰদত্ত ভৰ আমি দেখা পাইছোঁ কিমান 12 এইটো 12টো লিখিছোঁ আৰু মলাৰ ভৰটো কিমান পাইছিলোঁ 32 এইটো 32 লিখি দিছোঁ এতিয়া ইয়াক হৰণ কৰিলে কিমান পাম 0.375 মল এইটোৱে আছিলে যে 12 গ্ৰাম অক্সিজেন গেছ মললৈ পৰিৱৰ্তন কৰাৰ উত্তৰটো তাৰপিছত ছাত্ৰ ছাত্ৰীসকল এইটো 9 নম্বৰটো কৰিছোঁ এই নম্বৰ 2 মল অক্সিজেন পৰমাণু মানে ভৰটো উলিয়াব লাগে তো মনত ৰাখিবা ভৰটো উলিয়াৰ সূত্ৰ এইটো তোমালোকে এইটো সূত্ৰটো মুখস্থ কৰি দিবা যে যিকোনো দিয়ক পৰমাণু অক্সিজেন নাইট্ৰজেন যি দিয়ক মনত ৰাখিবা সূত্ৰ এইটো পাৰমাণৱিক ভৰ ইকুৱেল টু মল সংখ্যা পূৰণ মলাৰ ভৰ এইটো সূত্ৰ মুখস্থ কৰি দিবা তো ইয়াত পৰমাণুটো আছিলে অক্সিজেন তো আমি জানো অক্সিজেনৰ মলাৰ ভৰ কিমান হ'বগৈ 16 গ্ৰাম এইটো পাৰমাণৱিক ভৰ আছে অক্সিজেনৰ পাৰমাণৱিক ভৰ কিমান 16 তেন্তে অক্সিজেনৰ মলাৰ ভৰ কি হ'বগৈ 16 হ'ব তাৰপিছত ডাইৰেক্ট লিখি দিবা যে সেই সূত্ৰটো এই পাৰমাণৱিক ভৰটো এমৰ দ্বাৰা ইয়াত দেখুৱাই দিয়া হৈছে যে পাৰমাণৱিক ভৰ ইকুৱেল টু মল সংখ্যা পূৰণ মলাৰ ভৰ গতিকে পাৰমাণৱিক ভৰ ইকুৱেল মল সংখ্যা কিমান আছিলে ইয়াত মলটো 0.2 আৰু মলাৰ ভৰ এইটো মলাৰ ভৰটো কিমান পাইছোঁ 16 পূৰণ 2 মানে কিমান হ'বগৈ 32 অৰ্থাৎ 3.2 এইটো আছিলে এই অংকটোৰ সমাধান ছাত্ৰ ছাত্ৰীসকল পৰৱৰ্তী অংক 10 নম্বৰটো কৰি দিছোঁ আৰু 10 নম্বৰ অংকটো কৰিবৰ কাৰণে তোমালোকে এই সূত্ৰটো লিখি মুখস্থ কৰি দিবা যে পৰমাণুৰ সংখ্যা ইকুৱেল প্ৰদত্ত ভৰ ডিভাইডেড বাই মলাৰ ভৰ পূৰণ এভ'গাড্ৰৰ সংখ্যা আৰু এভ'গাড্ৰৰ সংখ্যাটো নিশ্চয় তোমালোকে অধ্যায় 3ত পাইছা কিমান যদি গম নোপোৱা এইটো মই এবাৰ দেখুৱাই দিছোঁ এভ'গাড্ৰৰ সংখ্যাটোৰ মানটো হৈছেগৈ 6.022 × 10⁻23 টা গতিকে 16 গ্ৰাম গোটা ছালফাৰত থকা ছালফাৰ অণু সংখ্যা গণনা কৰা অণুৰ সংখ্যা উলিয়াব লাগে গতিকে আমি কি কৰিম প্ৰথম কাৰ কথা কৈছে ছালফাৰৰ কথা কৈছে সেইকাৰণে আমি লিখি দিছোঁ ছালফাৰ অণু H8ৰ মলাৰ ভৰ আমি জানো এছৰ কিমান 32 আৰু অণু 8 সেইটো কাৰণে কিমান 8 32ৰ লগত পূৰণ কৰা হৈছে পূৰণ কৰিলে কিমান হ'ব 256 প্ৰদত্ত ভৰটো কিমান দিয়া আছিলে এইটো 16 গ্ৰাম ছালফাৰৰ যিটো আছিলে গোটা ছালফাৰ 16 গ্ৰাম আৰু তোমালোকে এটা কথা সদায় মনত ৰাখিবা 1 মল ছালফাৰ অণুত থকা মানে অণুত 6.022 × 10⁻23 টা পৰমাণু আছে অৰ্থাৎ এইটো এভ'গাড্ৰৰ মান হয় মনত ৰাখিবা তোমালোকে গতিকে আমি উলিয়াব লাগে কি যে অণুৰ সংখ্যা আমি সংখ্যাটো গণনা কৰিব লাগে গতিকে আমি সূত্ৰটো পাই আহিছিলোঁ যে সংখ্যা এইটো সংখ্যাৰ সূত্ৰ পৰমাণুৰ সংখ্যা ইকুৱেল টু প্ৰদত্ত ভৰ ডিভাইডেড বাই মলাৰ ভৰ ইনটু এভ'গাড্ৰৰ সংখ্যা তো আমি কি কৰিছোঁ সেইমতে আমি সূত্ৰটো লিখি দিছোঁ যে পৰমাণুৰ সংখ্যা ইকুৱেল ওপৰত কি আছিলে যে প্ৰদত্ত কিমান আছিলে প্ৰদত্ত ভৰটো 16 আৰু তলত কি আছিলে যে তলত আছিলে মলাৰ ভৰটো কিমান পাইছিলোঁ এইটো 256 ইনটু কি আছিলে এভ'গাড্ৰৰ সংখ্যা এইটো এভ'গাড্ৰৰ সংখ্যা কিমান আছিলে এভ'গাড্ৰৰ সংখ্যাটো কিমান আছিলে 6.022 এইটো লিখি দিলোঁ লিখি দি পেলাই কেলকুলেশ্যন কৰাত এইখিনি পোৱা যাব তোমালোকে ছাত্ৰ ছাত্ৰীসকল কেলকুলেশ্যনটো কৰি ল'বা মানে হৰণটো কৰি ল'বা 16 256ত কাটিলে 16 বাৰ হয় আৰু ওপৰত এইটো থাকিব আৰু এইটো থাকিব পিছত 16 দি পেলাই ইয়াক হৰণ কৰিলে এইটো হ'ব আৰু এটা মানে 10⁻23 পৰা এটা 10 যেতিয়া কমি আহিব 10⁻22 থাকিব তোমালোকে কৰিলে গম পাই যাবা ধন্যবাদ।